Hello, my YouTube friends. I am going to show you how to make MasterChef India 2023. Start over hole. I am going to show you Sony TV dekhibole pabo Monday to Friday, 9 bajat. 2nd January, I am going to show you Sony TV dekhibole pabo. I am going to show you. মই আপোনালোকক কি কাৰণে দিছো যাতে সকলোই আমি চাও তারপর আমি বহুত শিকিব পাৰি সেই কাৰণে মই আপোনালোকক এই খবৰটো জনালো মই আৰু এটা কথা আপোনালোকক জনাব বিচাৰিছো আপোনালোকে মোৰ কি ভিডিও দিলে আপোনালোকে বেছি ভাল পায় মোৰ ভিডিও বিলাক বহুতে চায় মোৰ জিবিলাকে চাই তেওঁলোকক মোক অহক ধন্যবাদ আৰু জিবিলাকে সাবস্ক্রাইব কৰিছে তেওঁলোককো মোক ধন্যবাদ মোৰ আপোনালোকৰ উৎসৰত মোৰ এটা অনুৰোধ যে আপোনালোকে মোৰ কি ভিডিও আপোনালোকে চাব বিচাৰে তাৰ কমেন্ট কৰি মোক তলত জনাবচোন মই নববৰ্ষত মই সেই ভিডিওটো আপোনালোকক দিম মোৰ বিষয়ে যদি আপোনালোকে জানিব বিচাৰে তেতিয়া কমেন্ট কৰি তাত কোৱেশ্চনটো সুধিব পাৰে মই জানুৱাৰীত মই সেই কোৱেশ্চনৰ এনসারৰ মই এটা ভিডিও আপোনালোকৰ লগত উছৰত লৈ আহিম মোৰ যদি ভিডিও বিলাক চাই আপোনালোকৰ ভাল লাগিছে মোৰ যদি এই ভিডিওটো আপোনালোকৰ ভাল লাগিছে মোৰ চেনেলটো আপোনালোকে নতুন বিলাকে সাবস্ক্রাইব কৰি লব লগতে বেল আইকনটো টিপি থব অলও টিপি থব মোৰ আহিবলগীয়া ভিডিও বিলাক আপোনালোকে পাই থাকিব থ্যাংক ইউ